গাঁওখনৰ সকলোৱে মোক ৰমা বুলিয়ে মাতে। মই গাঁৱৰ বোকা পানী গছকি বতাহৰ হাতে উমলি জামলি ডাঙৰ হোৱা মানুহ। গাঁওখনৰ মানুহবোৰৰ বাবে আত্মীয় স্বজনৰ বাবে কাম কৰি ভাল পোৱা মানুহ। মই নহলে গাঁৱৰ উৎসৱ অনুষ্ঠানবোৰ একেবাৰে জয় পৰি যায়। সকলোৰে মুখে মুখে মাতো ৰমা ৰমা। পিছে সময়বোৰ সদায় একে নাথাকে। এতিয়া মই সকলোৰে বাবে অৱহেলাৰ পাত্ৰ। এই গাঁৱৰ চেঙেলীয়া জাকৰ বাবে হাঁহিয়তাৰ পাত্ৰ। এতিয়া সকলোৰে চকুত মোৰ বাবে কেৱল ঘৃণা ঘৃণা আৰু মই ভাওনা কৰি ভাল পাওঁ মাথো। কৰিলে যেনিবা তিৰোতাৰ ভাও, তাতেনো তাৰ কি হ'ল? নাৰী হত্যা এটা কৰিলে ভাওনাৰ তিৰোতাৰ ভাও কৰি সেই নাৰী হত্যাটো মুকলি কৰিব বিচাৰিছিলো। তাতেই মোৰ জগৰ হলে এতিয়া মই কি সকলোৱে ঠাট্টা মস্কাৰ সহ্য কৰি থাকিব? সকলোৱে অৱহেলা কৰিলেও শেৱালিয়েতো মোক তেনেকুৱা কৰিব নালাগিছিল। মইতো তাইক প্ৰাণ ভৰি ভাল পাইছিলো। তাইতো মোক ভাল পাইছিল। তেন্তে কিয় তাই মোক এৰি থৈ গ'ল? কিয় তাই মোক এবাৰো বুজিবলৈ যত্ন নকৰিলে? কিয় এবাৰো বুজিবলৈ? শেৱালি তই আহিলি? হ'ব দে, দেৰি হোৱা নাই। মই আহি পাইছোঁ। মই শেৱালি কথা এটা ক'বলৈকে মাতিছিলোঁ। আচোন বহি। কৈছে নহয় মই হেনো ভাল ভাও কৰোঁ। মই পাৰিম কৈছে শেৱালি, মই পাৰিম। সেই ভাওৰে মই জনাজাত হৈ পৰিম। দূৰ দূৰণিলৈকে মোৰ ভাওৰ নাম জপ বিয়পি পৰিম। মই শেষৰ ভাওৰে হৈ পৰিম শেৱালি। মই পাৰিম কৈছো শেৱালি, মই পাৰিম। কিয় পচন্দ নকৰা? শেৱালি মই কেনেকৈ বুজাম শেৱালি? তই যদি বেয়া পাইছ এবাৰ মাত্ৰ মাইকী ভাও এবাৰ শেৱালি এবাৰ। শেৱালি শেৱালি তোক মই কেনেকৈ বুজাম শেৱালি? সেই ল'ৰালিৰে পৰা বুকুত গোপনে গোপনে কঢ়িয়াই লৈ ফুৰা নাৰী হত্যাটোৰ কথা তোক মই কেনেকৈ কওঁ শেৱালি? এতিয়া ভাওনাত মাইকী ভাও কৰি সেই নাৰী হত্যাটোক মুকলি কৰাৰ সুযোগ এটা পাইছো। এতিয়া আনে গাব বুলি সেই সুযোগ হেৰুৱাব নোখোজো।
মই মাইকী ভাল কৰিম মই মোৰ বুকুত শুই থকা নাৰী সত্তাটো মুকলি কৰিম আৰু সেই নাৰী সত্তাটোৰ সৈতে মই গধকৈ উশাহ ল'ম এনেকৈ মই মোৰ এদিন নাৰী সত্তাটো মুকলি কৰি দিছিলো মোৰ শৰীৰটো নাৰীৰ কমনীয় শৰীৰৰ দৰে সজাবলৈ চেষ্টা কৰিছিলো ঘৰৰ মানুহবোৰৰ লগতে সিহঁতে এই কথা ভাল পোৱা নাছিল কিন্তু মই সুখ অনুভৱ কৰিছিলো আৰু দূৰ দূৰণিলৈকে মই ভাওনাত তিৰোতাৰ ভাও কৰিবলৈ গৈছিলো সময়বোৰ সদায় একে নাথাকে দূৰ দূৰণিৰ পৰা মোক উশাহ চিত্ৰ লেখা ভাও কৰিবলৈ মতা মানুহবোৰেও এতিয়া মোৰ খবৰ নোলোৱা হ'ল মোৰ শৰীৰৰ কমনীয়তা খোজৰ লৈলাস কমি আহিবলৈ ধৰিলে মুখত আৱৰি ধৰা এই বয়সৰ বলিৰেখাবোৰৰ সৈতে কোনে মোক মাতিব এইবাৰ তই সীতাৰ ভাও কৰিব লাগিব এইবাৰ তই সীতাৰ ভাও কৰিব বেমাৰে আজাৰে অকলে অকলে অনন্ত মানে মোৰ ভতিজা সদ্য বাইদেউ ডাঙৰ মাকৰ কথা পেলাব নোৱাৰে সি আহে মোৰ ৰখীয়া হ'ব মই পিছে সকলো বুজিব সি মোৰ ৰখীয়া বেয়া পাবই তাৰ বয়সৰ ল'ৰা এটাই এতিয়া ৰঙীন পৃথিৱীখনত উপভোগ কৰা সলনি এই অকালবিদ্ধ ৰমাকান্তক খবৰ ল'বলৈ আহে হ'লেও সি ৰাতি সকলোলৈ আহে বেমাৰী ৰমাকান্ত ৰাতিটো ৰখীয়া হ'বলৈ আহি আহে নাই অনন্ত মই এই অকলে অকলে ৰুমটোতে সোমাই থাকো সেয়েহে আগৰ কথাবোৰকে ভাবি আছো কাম নাই কাজ নাই দিনৰ দিনটো খালি একে সোপা কথাকে বলকিয়ে থাকিবি খংনো কিয় কৰ অনন্ত মই বেমাৰে আজাৰে বাহিৰলৈ যাব নোৱাৰা মানুহ আগৰ কথাবোৰকে ভাবি ভাবি মনত অলপ সুখ অনুভৱ কৰো হ'ব আগৰ সময় আতিছে মানুহৰ আগত সমাজৰ আগত মুখ উলিয়াব নোৱাৰি এতিয়া আগত তেওঁ অতীতৰ কথা ভাবি ভাবি বিচাৰি ফুৰে এই মানুহটোৰ পৰা উপায় নোহোৱা হৈছে কিনো ফুৰফুৰাই আছ কি হয় নতুন তোৰ গাটো বেয়া নেকি ই ৰাতিপুৱাই গৈ গ'লে তই সেইটো ক'ব পৰা নাই ৰাতি আহিছ নাই অনুভৱ গাটো ভালেই মনটো যে হাজাৰ বাৰে কৰি চিন্তাই জুমুৰি দি থাকে সেইবোৰ কথাকে ভাবি ভাবি নিজৰ লগতে পাতি আছিল তাকে আহি অনন্তই শুনিলেহি সেইকাৰণেহে মোক খং কৰিছে তইনো কিয় খং কৰি থাক সি যদি তেনেকৈ সুখ পাইছে থাকক দেচোন তেনেকৈ বাদ এতিয়া কি কথা পাত নিজৰ কথা বাদ ভাওনাৰ বচন মাত বিলাপ কৰ শেৱালিৰ কথা বাদ যিমান যায় কৈ থাক তোৰ কথা শুনিবলৈ এতিয়া মানুহ আছে নহয় পাতি থাক অনন্ত ল'ৰাটো ইমান যে খং ৰমা তই অনন্তৰ কথা মন বেয়া নকৰিবি সি আচলতে কথাবোৰ বুজিয়ে পোৱা নাই তই চাবি এদিন বুজিব তই অলপ ৰচোন খঙতে ক'লে বা ওলাই গ'লগে অনন্ত শুনচোন বেয়া পাবলৈ কিটো আছে এতিয়া মই আনে বেয়া পাব বুলি নিজৰ ভাল লগা সময়বোৰ পাহৰিব নোৱাৰো নহয়
দৰে হ'ব বিচাৰোঁ শেৱালি। মই তোৰ দৰে এটা ধুনীয়া শৰীৰ বিচাৰোঁ শেৱালি। কি ৰমা কাইটি সেয়া তই কি কৈছ এবাৰ ভাবি চাইছনে তোৰ কি হৈছে ৰমা কাইটি দুখনমান ভাওনাত মাইকী ভাও কৰিলি বুলি এনে মতিভ্ৰম হ'ব লাগেনে তোৰ কি ক'লি শেৱালি? মোৰ মতিভ্ৰম হৈছে। মই নিজে বিচৰাৰ দৰে যদি জীয়াই তুলিব খোজো তেনেহ'লে মোৰ মতিভ্ৰম হৈছে। মই মোৰ নিজৰ শৰীৰটোক খুব ভাল পাওঁ শেৱালি। শেৱালি, তই ঠিকেই কৈছ। মই আগৰ দৰে পুৰুষ হৈ থকা নাই। মই মোৰ নিজৰ শৰীৰটোক খুব ভাল পাওঁ শেৱালি, কিন্তু তোকো ভাল পাওঁ শেৱালি, বহুত ভাল পাওঁ শেৱালি। শেৱালি, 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 ৰাধা শেৱালি। শেৱালি, তই মোক এৰি থৈ নাযাবি শেৱালি। তোৰ সৈতে ঘৰ সংসাৰ কৰিব নোৱাৰিলেও তই মোক এৰি থৈ নাযাবি শেৱালি। মই তোক এনেদৰে গ্ৰহণ কৰিব নোৱাৰো আৰু তই যে মোক ভাল পাওঁ বুলি কৈছ ভালকৈ নিজৰ জানো জানো ঘৰখনৰ মানুহখিনি আগত মুখ উলিয়াব পৰা হৈছো সিখন গাঁৱৰ বৈভৱৰ সৈতে মোৰ বিয়া ঠিক হৈছে পাৰ যদি পাহৰি যাবি শেৱালি, শেৱালি, তই মোক সঁচাকৈয়ে এৰি গ'লি শেৱালি। কি ভুল কৰিলো মই মোৰ বুকুৰ ভিতৰত থকা নাৰী সত্তাটোক মুকলি কৰি দিয়াৰ বাবে চকু আলো নে? মই মোক খুব ভাল পাওঁ আৰু মই মোক ভাল পাওঁ বাবে সমাজৰ লাঞ্ছনা গঞ্জনা সকলো সহ্য কৰিবলৈ সাজু আছো। কি কৰি আছ নব শেৱালি, শেৱালি তাইৰ আকৌ কি হ'ল নব শেৱালিয়ে হেনো এতিয়া ভাওনাত মাইকী ভাওনা ল'ৰাটোক ভাল পাব নোৱাৰে। তই শেৱালিক ভুল বুজিছ ৰমা ভাওনাত তিৰোতাৰ ভাও কৰাৰ বাবে তাইতো এৰি যোৱা নাই মইতো বুজো ৰমা তই এপুৰা জুইৰ মাজত ছটফটাই আছ অকণমান নাৰী সত্তাটো জানো মই দেখা নাই কিন্তু শেৱালিৰ বাবে কথাবোৰ সহজ নহয় নব, তুমি মোক বুজিছা, তুমি মোক দেখিছা নব, তুমি মোক ঘিণ নকৰিবা, তুমি মোৰ জন্ম জন্মান্তৰাই নব। তই মোৰ অনন্তৰ দৰে মই তোক নুবুজিলে কোনে বুজিব কচোন বলচোন এতিয়া ঘৰলৈ বল এই নৱজনীৰ বাবে মই জীয়াই আছো। এই নৱজনীয়ে যে মোৰ বাবে কিমান সমাজৰ লাঞ্ছনা বঞ্চনা ভোগ কৰিছে তাৰে একো হিচাপেই নাই। কিমান দিন যে মোৰ এই গোপন নাৰী সত্তাটোৰ বাবে গোপনে চকু পানী টুপিছে তাৰো একো হিচাপ নাই। কিন্তু হলেও তেওঁ মোক একোতে বাধা দিয়া নাছিল। লাহে লাহে মই দূৰ দূৰণি ঠাইত তিৰোতাৰ ভাও কৰিবলৈ গৈছিলো। মোৰ কমনীয় শৰীৰটোৰ সৈতে ভাওনা কৰাত মোৰ নাম যশ বৃদ্ধি পাইছিল আৰু এনেকৈ এদিন ভাওনা কৰি থাকোঁতেই লগ পাইছিলো মই সুৰঞ্জন। ৰক্ষা কৰা!
আছে এনেকৈ গুৰুজনৰ হাতত ধৰি মই এখন অচিনাকি পৃথিৱীৰ সৈতে চিনাকি হৈছো য'ত আছিল মোৰ বাবে কেৱল বিস্ময় আৰু সেই বিস্ময়বোৰ লাহে লাহে ভাল লগালৈ পৰিৱৰ্তন হৈছে মই গম পাইছো আমাৰ দৰে মানুহবোৰৰ বাবেও যে আছে এখন মুকলি পৃথিৱী য'ত আমাৰ দৰে মানুহবোৰে ল'ব পাৰে মুকলি উশাহ Eye contact. আমাৰ বাবেও যে ইমান এখন ধুনীয়া পৃথিৱী থাকিব পাৰে মই তোমাৰ বাবে নতুনকৈ জীয়াই উঠিছো ৰঞ্জন উভৰি উশাহ লৈছো এইখন আমাৰ পৃথিৱী আমি দুখ কষ্টৰ বাবে নিজৰ এইখন আমাৰ এই পৃথিৱীখনত আমি মই তোমাৰ সৈতে গুচি যাব বিচাৰো ৰঞ্জন পুৰণি কথাবোৰ একো মনত পেলাব নিবিচাৰো লগ ধৰি উপভোগ কৰিব বিচাৰো ৰঞ্জন এদিন মই ৰঞ্জনৰ হাতৰ পৰা সেই পৃথিৱীৰ পৰা ওলাই আহিম জীৱনটোক আকৌ জটিলতাৰ মুখলৈ ঠেলি দিলো গাঁওখনলৈ উভতি আহি ভাবিছিলো গাঁওখনৰ মানুহবোৰে মোক আঁকোৱালি ল'ব গাঁওখনৰ মানুহবোৰে মোক ৰমা বুলি মাতিছিল কিন্তু এই গাঁৱৰ চেঙেলীয়া জাকৰ বাবে এই গাঁৱৰ চেঙেলীয়া জাকৰ বাবে মই হৈ পৰিলো ৰমাবাই নিজৰ সুখক বিকৰ্জন দি নিজৰ সুখবোৰক জলাঞ্জলি দি গাঁওখনৰ সুখ বিচাৰি আহিছিলো আৰু গাঁওখনে মোক বুজি নাপালে শেৱালি এতিয়া আনৰ তিৰোতা তাইক লৈ ঠাট্টা মস্কৰা কৰিব নাপায় শেৱালি বাৰু মোৰ মনত পৰেনে
পাতাই চাব লাগে অনন্ত গাঁৱত দে সেইবোৰ শুনি থাকিলে মোৰ আগৰ দিনবোৰলৈ ঘূৰি যোৱা যেন লাগে অ'। যা যা তেন্তে বাপেহঁতক মাতি আনি বিলাককে শুনি যা ভাতকেইটা ৰান্ধি ইমান সময় ৰৈ থাকিলো তই খাবলৈ নগলি আমাৰ দিবলৈও নগলি সেইকাৰণে ময়ে লৈ আহিলো কি অসুখীয়া মানুহ ভাতকেইটা পানীকণ সময়মতে লাগে তোলৈও লৈ আহিছো তইও খাই লগে তোৰ আকৌ কি হ'ল আকৌ ফোন কৰি আছ যে নাপায় অনন্ত তাক যদি আমিয়ে মৰম নকৰোঁ আমিয়ে আগবাঢ়ি নলওঁ কোনে ল'ব কচোন আৰু তাৰ এই অৱস্থাটোৰ বাবে সিয়ে জানো দায়ী মা এনেকৈ থকাটো যে কিমান যন্ত্ৰণাৰ কথা সেয়া আমি নুবুজিলে কোনে বুজিব কচোন মা সি আমাৰ কুকুৰ আকৌ ৰমা মোৰ সন্তানৰ দৰে তাৰ দুখ মই সহ্য কৰিব নোৱাৰো আৰু তহঁতিয়ে যদি কথাই প্ৰতি তাক কেতেৰা নেমেৰা কৰি থাক কিন্তু জীয়াই থাকে কেনেকৈ মা তুমি মোৰ আই দৰে তুমি মোৰ জন্মান্তৰ আই তুমি মোৰ কি চাই আছ পানী অকণ আনচোন দাদাৰো ওচৰতে আহ অ' ৰমা মই তোৰ দুখ সহ্য কৰিব নোৱাৰো ৰমা তই কচোন কোনজনী মাকে নিজৰ সন্তানৰ দুখ সহ্য কৰিব পাৰে মা অ' অনন্ত মই ৰমাৰ দুখ সহ্য কৰিব নোৱাৰো ভাবিছো ৰমা সদৰে মানুহবোৰক এই সমাজখনে এদিন আদৰি ল'ব ৰমা সদৰে মানুহবোৰে বুকুৰ কথা আৰু গোপন কৰিব নালাগিব ভাবিছো এদিন সকলোৰে ভাল দিন আহিব মইতো বৰ দুখ দিছো নহয়নে আচলতে সমাজৰ তুচ্ছতাচিল্যবোৰ কহি কহি মই তোকে আঘাত কৰিছো মন্দাইটি তই এতিয়া অলপ শুবলৈ চেষ্টা কৰচোন ৰাতিপুৱাতে মই তোক ডক্টৰৰ ওচৰলৈ লৈ যাম মন্দাইটি তই মোক বুজিছ তই মোক বুজি পাইছ অনন্ত আনৰ লাঞ্ছনা বঞ্চনা ভোগ কৰিব পৰাটো সহ্য কৰাটো সহজ যদিও আপোন মানুহৰ লাঞ্ছনা সহ্য কৰাটো বৰ টান নবৌয়ে ঠিকেই কৈছে আমাৰ দৰে মানুহবোৰক এদিন সকলোৱে বুজি পাব আমাৰ দৰে মানুহবোৰে আৰু শামুকৰ খোলা এটাৰ দৰে গোপন হৈ থাকিব নালাগে আমি আশাৰ ভুল যাম এদিন চাবি আমাৰ আশাবোৰ আকাশৰ ৰঙীন চিলাৰ দৰে